স্থানীয় ৰাইজে তেওঁলোকে আহি আমাৰ ওচৰত কিছু আপত আপত্তি দৰ্শাইছিলে যে কিছুমান দুই এটা সৰু সুৰা চুৰীৰ ঘটনা হৈছে শিলচৰ মহানগৰত আৰু এই যি চুৰীৰ ঘটনা হয় এই চুৰীৰ ঘটনাবিলাক সাধাৰণতে যিবিলাক ইয়াত মানে সাধাৰণ লোক আছে সাধাৰণ লোকক বহুত পৰিমাণে প্ৰভাৱ পেলায় গতিকে এইকাৰণে আমি এটা বিশেষ অভিযান কৰিছিলোঁ এই হৈ থকা চুৰীৰ বিৰুদ্ধে এটা যোৱা নিশা আমি এটা বিশেষ অভিযান আৰম্ভ কৰিছিলোঁ আৰু তিনিটা টীম তিনিটা দল আমি ইয়াত গঠন কৰিছিলোঁ তিনিজনকে আমি এজন এজন ইনস্পেক্টৰ আৰু এজন এজন ডি এছ পিৰ আণ্ডাৰত এটা টিম গঠন কৰি ইয়াতে সদৰ থানাতে ৰাতি এটা বজাত আমি ব্ৰিফিং কৰিছিলোঁ তাৰপাছত আমি গোটেই সদৰ থানাৰ এৰিয়া অঞ্চলত আমি এটা বিশেষ অভিযান চলাইছোঁ আৰু এই অভিযান কালত একৈছজন চুৰ যি যিসকলে বিভিন্ন ধৰণৰ চুৰী কাৰ্যত সংগ সংগঠিত কৰি আছে আৰু জড়িত হৈ আছে তেওঁলোকক আমি ৰাতি আটক কৰিছিলোঁ আৰু আটক কৰাৰ পাছত তেওঁলোকক ইণ্ট'গ্ৰেচন কৰাৰ পাছত আমি কিছুসংখ্যক সামগ্ৰী আমি জব্দ কৰিবলৈ চুৰি হোৱা সামগ্ৰী জব্দ কৰিবলৈ আমি সক্ষম হৈছোঁ এই জব্দকৃত যিবিলাক সামগ্ৰী আছে তাৰ ভিতৰত এটা ই ৰিক্সা আছে তিনিটা টিভি আছে তাৰপাছত এণ্ড্ৰইড মোবাইল আছে আৰু বহুতো আপত্তিজনক মানে চুৰি কাৰ্য সংগঠিত কৰি তেওঁলোকে ৰখা কিছুমান সামগ্ৰী মোবাইল ফোন আছে এই সকলোবিলাক আমি ইয়াত জব্দ মানে আমি সেইবিলাক ৰিকভাৰ কৰিবলৈ আমি সক্ষম হৈছোঁ আৰু যোৱাকালি আমি এটা বিশেষ কথা আমি গম পাইছিলোঁ যে তেওঁলোকে কিছুসংখ্যক চোৰে ৰাঙিখাৰী অঞ্চলত এটা ঠাইত বহি পেলাই এটা গোপন বৈঠকত তেওঁলোকে মিলিত হৈছিলে আৰু মিলিত হৈ তেওঁলোকে এই চুৰি কাৰ্য কৰি যাবৰ কাৰণে তেওঁলোকৰ কিছুমান এৰিয়া অফ জুডিচডিচন তেওঁলোকে ভাগ কৰি ল'ব মানে তেওঁলোকে বিচাৰিছে তেওঁলোকৰ এটা এৰিয়াত যাতে বেলেগ চোৰে সোমাব নোৱাৰে আৰু তেওঁলোকৰ এৰিয়াত যাতে বেলেগ চোৰে সোমাব নোৱাৰে এনেকুৱা ধৰণৰ এটা তেওঁলোকে এটা তেওঁলোকে এটা আঁচনি তেওঁলোকে তৈয়াৰ কৰি তেওঁলোকে এটা বৈঠকত মিলিত হৈছিলে আৰু সেই খবৰ পাই আমি এটা বিশেষ অভিযান কাৰ্য আমি চলাইছিলোঁ আৰু অভিযান চলোৱা কিছুসংখ্যক লোকক যেতিয়া আমি আটক কৰোঁ তেওঁলোকৰ পৰা পোৱা তথ্যৰ ভিত্তিত আমি বাকী লোকসকলকো আটক কৰিবলৈ আমি সক্ষম হ'লোঁ আৰু এই আটক কৰিবলৈ সক্ষম হোৱা এই বস্তু হেৰি লোকসকলৰ পৰা আমি এই বৃহৎ পৰিমাণৰ সামগ্ৰীও আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু বৰ্তমানো আমি তেওঁলোকক সোত পোছ কৰি আছোঁ আৰু সোত পোছ কালত বিভিন্ন অঞ্চলৰ পৰা আমি আৰু সামগ্ৰী আমি উদ্ধাৰ কৰিছোঁ এই তিনিটা দলৰ পৰা আমি সামগ্ৰী উদ্ধাৰ কৰিছোঁ আৰু তেওঁলোকৰ পৰা আমি কি উদ্ধাৰ কাৰ্য কৰিব পাৰোঁ তাৰ আমি জোৰ তদন্ত চলাই আছোঁ আৰু স্থানীয় যি ৰাইজ আছে শিলচৰ ৰাইজৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা সম্পূৰ্ণ আমাৰ দায়িত্ব আছে তাৰ কাৰণে আমি অহৰহ আমি কাম কৰি কৰিছোঁ আৰু যিবিলাক সামগ্ৰী আমি উদ্ধাৰ কৰিবলৈ সক্ষম হ'লোঁ সেই সামগ্ৰীখিনি যি যিজন ব্যক্তি বা যি লোকৰ হয় তেওঁলোকে সেই আইডেণ্টিফাই কৰিলে আমি তেওঁলোকক দিয়াৰ ব্যৱস্থা আমি গ্ৰহণ কৰিম গতিকে আমি এইটোৱে ক'ব পাৰোঁ যে আমাৰ এই যি অভিযান আছে চোৰৰ বিৰুদ্ধে যিটো চুৰী কাৰ্যৰ বিৰুদ্ধে যিটো অভিযান আছে এই অভিযান অহা দিনতো আমাৰ চলি থাকিব বিভিন্ন অঞ্চলত আমি এই অভিযানটো চলাইছিলোঁ মানে গোটেই সদৰ থানাৰ এৰিয়া যেনেকৈ ৰাঙিখাৰী ৰংপুৰ মালোগ্ৰাম ঘুঙুৰ নেশ্যনেল হাইৱে এই সকলোবিলাক অঞ্চলতে আমাৰ এই অভিযান কাৰ্য চলিছিল পাঁচ ছজনমান ব্যক্তি আছিলে ৰাঙিখাৰীৰ অঞ্চলৰ এটা বিশেষ ঠাইত মানে তেওঁলোকে বহিছিলে বুলি আমি গম পাইছিলোঁ नहीं सब लोग मतलब पहले भी वो लो, लोग काफ़ी लोग हैं जो पहले भी अरेस्ट एर, हो चुका है और ये लोग मोस्टली डेयर यहाँ लोकेलाइट से आस पास के लोग हाँ नाम, नाम भी है नाम हम डिटेल्स में आप लोगों को दे देंगे जो जो नाम है एक तो है बिपनुद्दीन मजुमदार रफीकुद्दीन लौषकर आजिमुद्दीन लौषकर राना मियाँ विनुद दास रि, रिपोर्ट दास दुलाल्दीन विशाल विशाल सना शाह रोनी रॉय कृष्णा मंडी उसके बाद बापन लौषकर उसके बाद विष्णु नुनिया विजय दास तापस दास उसके बाद अमीनुद्दीन बर इसाद अली सलाह अहमद बड़भूँ इस्लामुद्दीन बड़भूँ मानू लश्कर जाकिर हुसैन लश्कर এই চব ইকিছ আদমিহে ইকিছ আদমিকো হামলগনে ৰাতকো হামলগনে এৰেষ্ট নহয় এটা নেতৃত্বত হোৱা নাই মানে এইটো তেওঁলোকে বিভিন্ন এৰিয়া অফ জুৰিষ্ট্ৰেচন যেনেকৈ মালোগ্ৰামত এইকেইজনে কৰিব তেওঁলোকৰ তাত বেলেগ মানুহে সোমাব নোৱাৰে বা ৰাঙিশাৰীত এইকেইজনে কৰিব এনেকুৱা ধৰণৰ তেওঁলোকে কিছুমান আঁচনি পাঙি আছিলে আৰু সেইবিলাক খবৰ পাই আমি এই বিশেষ যি আমাৰ এই অভিযান এই কাৰ্য আমি যোৱা নিশা চলাইছিলোঁ